The Prime Show ebar ahisu rajyor rajnitir prohongoloi. Rajyor rajnitit etia tungot uthise Congress aru AIDF or bag juddhoi. Bigoto hotyo homapto rajyosobha nirbachonor porai ei juz kromat tungot uthise. Itue hituk obhijogor anguli tuaise. Ezone anjonor biruddhe ketbur obhijog utthapon korise aru enedore kromat jen jomi uthise akorkhoniya hoi uthise Congress aru AIDF or major ei juz khon. Kali AIDF প্রধান বদরুদ্দিন আজমলে কেইবাটাও গুরুতর অভিযোগ উত্থাপন কৰিছে লগতে কংগ্ৰেছৰ ভৱিষ্যতবাণী কৰিছিল বদরুদ্দিন আজমলে যে লাহে লাহে নিখেগ হবলৈ গৈ আছে কংগ্ৰেছ দল বিৰোধী হিচাপে প্ৰতিষ্ঠা লাভ কৰিব এতিয়া AIDF সেই কথাও কালি তেওঁ দাবী কৰিছিল আৰু লগতে কংগ্ৰেছৰ হতে তিনিবাৰকৈ বিবাহপাশত আবদ্ধ হল কিন্তু কংগ্ৰেছে এবাৰো নজনোৱাকৈ তিনিবাৰকৈ তালাক দিলে AIDFক এনে কিছু অভিযোগ প্ৰতি অভিযোগ উত্থাপন হৈ আছে দুয়োটা দলৰ মাজৰ নেতৃত্বৰ মাজত আৰু হেহুতিয়াকৈ নামনি অসমৰ পাঁচজন কংগ্ৰেছী বিধায়কে 2026ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে AIDFত যোগ দিব বুলি আজি পুনৰবাৰ দাবী কৰিলে AIDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই আৰু কৰিমুদ্দিনৰ এই দাবীক নচ্ছাত কৰি প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা বিধায়ক জাকিৰ হুছেইন সিগদারে অসমত AIDF ফ্যাক্টর নহয় বলি দাবি করে আমি আরম্ভনিতেই এটা প্রতিবেদন আপোনালৈ আগবঢ়াই লৈছো আৰু তাৰ পিছতে এই বিষয়টো ৰুমত আলোচনা কৰিম আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকাৰ হতে আগবঢ়াই লৈছো প্রতিবেদন এটা সময়ত অসমত ছাত্রছাত্রীয়ে পঢ়িব পাব কিন্তু যখন কংগ্রেস নম্বৰ এখন ৰাজনৈতিক দল আছে লাহে লাহে কংগ্রেস নাইকিয় হৈ যাব কাজিয়া যেন হেহেই নহব কংগ্রেস আৰু AIDFৰ মাজত রাজ্যসভা নির্বাচনৰ আগৰে পৰা আৰম্ভ হোৱা ৰাজনৈতিক খোৱা কামোৰাৰ কাজিয়াখন দিনক দিনে বাঢ়িহে গৈছে বুধবাৰে AIDF প্ৰধান বদরুদ্দিন আজমলৰ লগতে দলৰ বিধায়ক আমিনুল ইছলাম আৰু কৰিমুদ্দিন বৰভূঞাই কংগ্ৰেছৰ বিৰুদ্ধে তীব্র কটাক্ষ কৰাৰ পিছত বৃহস্পতিবাৰে পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে মাত দিলে কৰিমুদ্দিন বৰভূঞাই করিমুদ্দিনে বৃহস্পতিবারে দাবি করিলে নামনির পাঁচ কংগ্রেসী বিধায়কে যোগ দিব AIDFত 2026ৰ নির্বাচনের পিছত যোগ দিব AIDFত কংগ্রেসের কেবাজন বিধায়কে লোয়ার আসামর আমার লগত স্টেজ শেয়ার করিব তে আপনাদের নিজে নিজে বুঝি যাব সংখ্যাটো কই দক নাম বলবো না কিমান ইট মে বি 5 করিমুদ্দিন বরভূঞার এই দাবিক নচ্ছাত করিলে প্রদেশ কংগ্রেসের কার্যকরী সভাপতি তথা বিধায়ক জাকির হুসেন সিকদারে জাকিরে কলে AIDF অসমত ফ্যাক্টর নহয় কোন যাব AIDFৰ দৰে দলত AIDF কোনো ফ্যাক্টর নহয় AIDF জন্ম হওয়ার পিছত এটা মাত্র উদাহরণ মুখ দিব দিয়ক AIDFৰ নেতাসকলক যে কোনো বিধায়ক গৈ তেওঁলোকৰ দলত জয়েন কৰিছে মাত্র এটা উদাহরণ পাঁচজনটো দূৰৰ কথা মাত্ৰ এটা উদাহৰণ তেওঁলোকক দিব দিয়ক বিজেপিক সাম্প্ৰদায়িক আখ্যা দি জাকিৰ হুছেইন সিকদাৰে AIDFএ বিজেপিৰ বিৰুদ্ধে কোনো মাত নামাতে বুলি দাবী কৰে কেৱল কংগ্ৰেছৰ বিৰুদ্ধে মাত মাতি বিজেপিক বাদ কাটি দিয়ে বুলি প্ৰতিক্ৰিয়া দিলে জাকিৰ হুছেইন সিকদাৰে বিজেপিৰ বিৰুদ্ধে লাগি থকা ৰাজনৈতিক দলক বিশেষকৈ কংগ্ৰেছক তেওঁলোকে সমালোচনা কৰি ব্যস্ত ৰাখিব বিচাৰে UDFৰ কথাৰ ওপৰত মন্তব্য দিয়াৰ কাৰণে পৌৰ নিগমৰ নিৰ্বাচনত বিজেপি অনাখায়ে জয়লাভ কৰে আমাৰ প্ৰশ্ন হ'ল AIDF বিজেপিৰ বিৰুদ্ধে হয়নে নাই যে AIDFএ বিজেপিৰ বিৰুদ্ধে কথা ক'ব নিবিচাৰে AIDFএ বিজেপিৰ বিৰুদ্ধে কথা ক'বলৈ ভয় কৰে নিৰ্বাচনত য'ত তেওঁলোকে প্ৰাৰ্থী নিদিয়ে তাত বিজেপিক জয়ী হ'বলৈ তেওঁলোকে সদায় মনে প্ৰাণে বিচাৰে বুলি মানুহে সন্দেহ কৰে ক্যামেরা পার্সন সুশান্তর সুতরাং বিজু কুমার ডেকার রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আর এনেদরে কংগ্রেস আর AIDFৰ মাজত রাজনৈতিক অরিয়া অরি তুঙ্গত উঠিছে যে মহাজোটবন্ধনত মিলিত হয়েছিল কংগ্রেস আর AIDF 2021ৰ বিধানসভা নির্বাচনের সময়ত আর সেই মিত্রতা সেই জোটবন্ধনে তিক্ততাপূর্ণ এটা দিশ উন্মোচন করিলে রাজ্যসভা নির্বাচনের প্রাক্ষণত আর সেই যুজখন এতিয়া ক্রমাত তুঙ্গত উঠা পরিলক্ষিত হয়েছে আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকার সঙ্গে আমি সংযুক্ত হয়েছো নিউজ রুমত আছে আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকা বিজু কালির দিন বদরুদ্দিন আজমলে যথেষ্ট সরব হয়েছিল কংগ্রেসের বিরুদ্ধে APCCর সভাপতি ভূপেন বরার বিরুদ্ধে আর ঠিক তেনেদরে আজিও করিমুদ্দিন বনভূয়াকে ধরে কেবাগী AIDFৰ বিধায়কে এটার পিছত আনটো বিস্ফোরণ ঘটাইছে পাঁচগৰাকী কংগ্ৰেছৰ পাঁচগৰাকী বিধায়কে
বিধানসভা নির্বাচন অর্থাৎ 2026 সনের বিধানসভা নির্বাচনের পূর্বে এআইডিএফ যোগদান করব এই দাবিও আজি করিমউদ্দিন বরভূঁয়াই উত্থাপন করেছে। গতিকে কি হবলে গৈ আছে, এআইডিএফে ভবিষ্যৎবাণী করার দরে সচাকয়ে নিষেধ হবলে গৈ আছে নাকি কংগ্রেস? হয়, এটার পাছত এটাকৈ যিসমূহ নির্বাচন অনুষ্ঠিত হয়েছে প্রতিটো নির্বাচনতে মুখ চেঁচা খাবলগীয়া হয়েছে বিরোধী কংগ্রেছ, আর এই ক্ষেত্রত সুবিধা লৈছে এতিয়া আন এটা বিরোধী দল বদরী নাজমল নেতৃত্বাধীন এআইডিএফে। এআইডিএফে যোৱাকালি রাজ্যসভা নির্বাচনের পাছত প্রথম পর্যবেক্ষণ সভা অনুষ্ঠিত করে বদরী নাজমলে যিসমূহ কথা ব্যক্ত করলে সংবাদ মাধ্যমের জড়িয়ে যে কংগ্রেছ নিষেষ হবলে গৈ আছে, ঠিক একদরে আমিনুল ইসলাম জ্যেষ্ঠ বিধায়কগৰাকীও কৈছে যে ৰাজীৱ ভৱনটো স্মৃতিক্ষেত্ৰলৈ পৰ্যবেক্ষিত হ'ব। ছাত্ৰ ছাত্ৰীয়ে কংগ্ৰেছ যে অসমত এটা ৰাজনৈতিক দল আছিল কংগ্ৰেছ নামৰ, সেইটো ছাত্ৰ ছাত্ৰীয়ে অনাগত দিনত কিতাপত পঢ়িবলগীয়া এক পৰিৱেশৰ সূচনা হ'ব। এনেধৰণৰ বাৰ্তালাপ, এনেধৰণৰ কটাক্ষ কংগ্ৰেছৰ প্ৰতি যি কৰিলে তাৰ পৰা স্পষ্ট হৈছে যে তেওঁলোকে কোনো কাৰণত আৰু তেওঁলোকৰ মাজত মিত্ৰতা দুনাই নহ'ব। কিন্তু কথা হ'ল, আজি যিটো দাবী উত্থাপন কৰিলে করিমউদ্দিন বৰভূঁয়াই, তেওঁ কৈছে যে 2026 চনৰ অসম বিধানসভাৰ নিৰ্বাচনৰ আগে আগে নামনি অসমৰ পাঁচগৰাকী বিধায়ক আহিব। আচলতে কোনকেইগৰাকী আহিব সেই লৈ পেলাই চৰ্চা তুংগত আছে আজিৰ দিনটোত। ইয়াৰ বিপৰীতে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা সৰু খেতিৰ বিধায়ক জাকিৰ হুছেইন সিকদাৰে উভতি ধৰিছে। তেওঁ কৈছে যে কোনো বিধায়ক কংগ্ৰেছৰ পৰা গৈ এআইডিএফত যোগদান নকৰে। এআইডিএফৰ জন্মলগ্নৰ পৰা আজি তাৰিখলৈকে কংগ্ৰেছৰ কোনো বিধায়ক এআইডিএফত যোগদান কৰা নাই বুলি দাবী কৰি কৈছে যে ফেক্টৰ নহয় এআইডিএফ বৰ্তমান দিনত। এনেধৰণৰ অৰিয়াৰি ৰাজনৈতিক অৰিয়াৰি তেওঁলোকৰ ৰাজনৈতিক কাজিয়া অব্যাহত আছে। কিন্তু এটা কথা ঠিক যে ৰমজান মাহৰ পাছত উজনি অসমত সাংগঠনিক শক্তি ভেটি শক্তিশালী কৰাৰ বাবে এক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে বদরুদ্দিন আজমলের নেতৃত্বাধীন এ আই ডি এফ দলটোয়ে। এই ক্ষেত্রে দলে বলে গৈ উজনি সাংগঠনিক ভিত্তি শক্তিশালী করব বলে ইতিমধ্যে রাজহুয়া করেছে করিমউদ্দিন বরভূঁয়া। এই ক্ষেত্রে উজনিবাসী রাইজে এ আই ডি এফক আদরি লব নে নচ্ছাদ করব সে সময়ত ঠিক হব। কিন্তু কংগ্ৰেছৰ তৰফৰ পৰা কোৱা হৈছে যে এ আই ডি এফৰ যিসমূহ সমষ্টি আছে দখলত থকা সমষ্টি, সেই সমষ্টিসমূহতো কংগ্ৰেছে দখল কৰাৰ বাবে চেষ্টা কৰিব এ আই ডি এফৰ সমষ্টিসমূহ। এই সমষ্টি লৈ তেওঁলোকৰ মাজত দুয়োটা দলৰ মাজত যি অৰিয়াৰি সেইটো তুংগত উঠিছে, আৰু অনাগত সময়ছোৱাত আচলতে কোনে দখল কৰিব সেই সমষ্টিসমূহ সেইটো এতিয়াও স্পষ্ট নহয়। সেইটো ৰাইজে কাক গ্ৰহণ কৰিব নকৰিব সেইটো স্পষ্ট হ'ব। কিন্তু প্ৰধান বিৰোধী দল কংগ্ৰেছ আৰু আনটো বিৰোধী দল এ আই ডি এফৰ মাজৰ যি কাজিয়া, সেই কাজিয়া ৰাজনৈতিক অৰিয়াৰি তাৰ মাজেৰে বাট পোনাই গৈছে নিজৰ সফলতাৰ দিশত, প্ৰতিটো নিৰ্বাচনত সফলতাৰ দিশত আগবাঢ়িছে শাসকীয় বিজেপি। নিশ্চয়কৈ শাসকীয় বিজেপিৰ কথা আপুনি উল্লেখ কৰিছে বিজু। যদি আমি চাওঁ 2021 চনৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমবাসী ৰাইজক এটাই আহ্বান জনাইছিল যাতে এ আই ডি এফক যাতে ভোট দিয়া নহয়, এনেকুৱা ধৰণৰ কিছু তেওঁ আহ্বানো জনাইছিল। কিন্তু শেহতীয়া প্ৰেক্ষাপট যদি আমি চাওঁ, কংগ্ৰেছৰ এজনৰ পিছত আনজন নেতা বিজেপিত যোগদান কৰিছে। সেয়া লাগিলে সুশান্ত বৰগোহাঁই হওক, ৰূপজ্যোতি কুৰ্মীয়ে হওক, শশীকান্ত দাস বৰ্তমান বিজেপি গমনমুখী হৈ আছে। আৰু তেনেস্থলত ৰাজ্যসভা নিৰ্বাচনৰ প্রাক্ষণত বিজেপিয়ে দাবি করেছে যে কেবাগৰাকীও কংগ্রেসী বিধায়কে বিজেপিত যোগদান করব। এতিয়া নির্বাচনের পিছতো সেই দাবিয়ে করে আহিছে, কিন্তু ভেকেন্সি নাই বুলি কোৱা হৈছে। সমান্তরালকৈ আজি এ আই ডি এফে দাবি করলে যে নামনি অসমৰ পাঁচগৰাকী বিধায়কে এ আই ডি এফত যোগদান করব। দরাচলতে বিরোধী কি হব, বিরোধীর অস্তিত্ব কি থাকিব? এতিয়া যেহেতু বিধ্বস্ত হৈছে উত্তর পূর্বাঞ্চলত বিরোধী, সেয়া লাগিলে নাগালেন্ডে হওক, মণিপুরে হওক, মেঘালয়ে হওক, আর এতিয়া অসম, অসমতো এটা পুতৌজনক স্থিতি দেখিবলৈ পোৱা হৈছে বিরোধীর। আর সচাকৈ এতিয়া এ আই ডি এফে বিরোধীর আসন লাভ করব নেকি? হয়, গোটেই বিষয়টো হ'ল নিৰ্ভৰ কৰিছে উত্তৰ পূবৰ ৰাজনৈতিক চাণক্য হিচাপে খ্যাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেডাৰ যিগৰাকী আহ্বায়ক। তেওঁ উত্তৰ পূৰ্বাঞ্চলৰ পৰা বিৰোধী অৰ্থাৎ কংগ্ৰেছক উৎখাত কৰাৰ বাবে যি পণ লৈছিল সেই পণ কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত ইতিমধ্যে সফল হৈছে। আৰু অসমত যি বিৰোধী আছে, প্ৰধান বিৰোধী দল কংগ্ৰেছ, তাক উৎখাত কৰাৰ বাবে তেওঁ মনে প্ৰাণে কামনা কৰে। আৰু এই ক্ষেত্ৰত তেওঁ ৰাজনৈতিক যি ব্লু প্ৰিণ্ট, সেই ব্লু প্ৰিণ্ট অনুসৰিয়ে তেওঁ কাৰ্যব্যৱস্থা গ্ৰহণ কৰি গৈ আছে। আৰু এনে সন্ধিক্ষণত দেখা গৈছে যে
বিরোধী দলত প্রধান বিরোধী দলটোত মুসলমান অধ্যুষিত অঞ্চলৰ পৰা এ আই ডি এফে তাত প্ৰতিনিধিত্ব কৰক, এ আই ডি এফেই থাকক বিৰোধী, সেইটো লৈয়ে এক ৰণকৌশল ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে আৰু সেই ভিত্তিতেই কামবোৰ হৈ গৈ আছে বুলি ইতিমধ্যে ৰাজনৈতিক বিশ্লেষকসকলে মন্তব্য কৰিছে আৰু মত পোষণ কৰিছে যে অনাগত সময়ছোৱাত কংগ্ৰেছ নিশেষ কৰি বিৰোধীৰ আসনত সংখ্যালঘু অঞ্চলৰ পৰা প্ৰতিনিধিত্ব কৰি অহা মুছলমান বিধায়কসকল অৰ্থাৎ এ আই ডি এফে তাত লিপ্ত লোক আৰু শাসকৰ গাদীত বিজেপি মিত্ৰজোঁটে থাকিব, সেইটো লৈ এক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে আৰু সেই ব্লু প্ৰিণ্ট মতেই কামসমূহ আগবাঢ়ি গৈছে, সেইটো ইতিমধ্যে স্পষ্ট হৈ গৈছে। ধন্যবাদ বিজু, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। অসমৰ ৰাজনীতিৰ প্ৰেক্ষাপটত এটাৰ পিছত আনটো চৰ্চা এতিয়া বিশেষকৈ বিৰোধীক লৈ, কংগ্ৰেছক লৈ, এ আই ডি এফক লৈ, আৰু এই যুদ্ধ বৰ্তমান তুংগত উঠিছে কংগ্ৰেছ আৰু এ আই ডি এফৰ মাজত। গতিকে এই যুঁজখন 2024 চনৰ লোকসভা নিৰ্বাচনত কি ৰূপ লাভ কৰে আৰু তাৰ পিছত 2026 চনত কি ৰূপ লাভ কৰে সেয়া অত্যন্ত লক্ষণীয় হ'ব।